ফেৰা মেডিকেল আৰু ভেটেনেৰী ষ্টাফৰ পথ মুকলি হৈছে। ইয়াত অসমৰ প্ৰত্যেক জিলা বা গাঁৱৰ কেণ্ডিডেট আবেদন কৰিব পাৰিব। কেণ্ডিডেটৰ অনলাইন যোগে এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰি অনলাইন যোগে জমা দিব লাগিব। কেণ্ডিডেট যিটো মোবাইলতে ভিডিঅ' চাই আছে সেই মোবাইলতে অনলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিব পাৰিব। নাৰ্ছ, লেবৰেটৰী টেকনিচিয়ান, ৱাৰ্ড বয় আৰু বিভিন্ন ধৰণৰ পথ মুকলি হৈছে। এই ভিডিঅ'ত মাত্ৰ ইম্পৰ্টেণ্ট পইণ্টখিনি জনাই দিয়া হ'ব, ভিডিঅ'তে স্কিপ নকৰিব। প্ৰথমতে জানি লওক যে ক'ত ভেকেঞ্চি লৈছে। ইয়াতে চাই লওক, বি এছ এফ পেৰামেডিকেল আৰু ভেটেনেৰী ষ্টাফৰ পথ মুকলি হৈছে। বি এছ এফ মানে হ'ল বৰ্ডাৰ ছিকিউৰিটি ফ'ৰ্চ, চমুকৈ আমি বি এছ এফ বুলি জানো। ইয়াতে পেৰামেডিকেল আৰু ভেটেনেৰী ষ্টাফৰ পথ মুকলি হৈছে। টোটেল পথ মুকলি হৈছে 110 ভেকেঞ্চি ওলাইছে। আৰু ইয়াতে চাই লওক যে পেৰামেডিকেল ষ্টাফৰ কি কি পথ মুকলি হৈছে। ইয়াতে চাই লওক, এক নম্বৰ যিটো পোষ্ট, এই পোষ্টৰ নাম হ'ল ষ্টাফ নাৰ্ছ। টোটেল পথ মুকলি হৈছে 37। চেলাৰী হ'ব প্ৰতি মাহে 35,400-112,400। আবেদন কৰা প্ৰাৰ্থীৰ শিক্ষাগত অৰ্হতা বিচাৰিছে 12 পাছ হ'ব লাগিব, লগতে ডিগ্ৰী বা ডিপ্ল'মা নাৰ্ছিং, জেনেৰেল নাৰ্ছিং প্ৰগ্ৰাম কৰা হ'ব লাগিব। যিসকল কেণ্ডিডেট জি এন এম পাছ হৈছে বা বি এছ চি নাৰ্ছিং পাছ হৈছে, লগতে 12 পাছ হৈছে, সেইসকল কেণ্ডিডেট ষ্টাফ নাৰ্ছ এই পোষ্টত আবেদন কৰিব পাৰিব। আবেদন কৰা প্ৰাৰ্থীৰ বয়স হ'ব লাগিব 21-30 ভিতৰত হ'ব লাগিব। দুই নম্বৰ যিটো পোষ্ট, সেই পোষ্টৰ নাম হ'ল অপাৰেশ্যন থিয়েটাৰ টেকনিচিয়ান। টোটেল পদ, এটা পদ মুকলি হৈছে। চেলাৰী হ'ব 29,200-92,300। অপাৰেশ্যন থিয়েটাৰ টেকনিচিয়ান এই পোষ্টত আবেদন কৰিবলৈ শিক্ষাগত অৰ্হতাত 12 পাছ হ'ব লাগিব ছায়েন্সৰ পৰা, লগতে ডিপ্ল'মা ইন অপাৰেশ্যন টেকনিক এই কোৰ্চ কৰা হ'ব লাগিব। ডিপ্ল'মা কোৰ্চ বা যদি চাৰ্টিফিকেট কোৰ্চ কৰিছে তেতিয়াহ'লে আবেদন কৰিব পাৰিব। আবেদন কৰা প্ৰাৰ্থীৰ বয়স হ'ব লাগিব 20-25 ভিতৰত হ'ব লাগিব। তিনি নম্বৰ যিটো পোষ্ট, এই পোষ্টৰ নাম হ'ল লেবৰেটৰী টেকনিচিয়ান। টোটেল 28 পদ মুকলি হৈছে। চেলাৰী হ'ব 29,200-92,300। আবেদন কৰা প্ৰাৰ্থীৰ শিক্ষাগত অৰ্হতা বিচাৰিছে 10+2 ছায়েন্স, মানে 12 পাছ ছায়েন্সৰ পৰা পাছ হ'ব লাগিব, লগতে ডিপ্ল'মা ইন মেডিকেল লেবৰেটৰী টেকন'লজি এই কোৰ্চ কৰা হ'ব লাগিব। আবেদন কৰা প্ৰাৰ্থীৰ বয়স হ'ব লাগিব 18-25 ভিতৰত হ'ব লাগিব। চাৰি নম্বৰ যিটো পোষ্ট, এই পোষ্টৰ নাম হ'ল ৱাৰ্ড বয়, ৱাৰ্ড গাৰ্ল, আয়া। টোটেল পদ মুকলি হৈছে 9টা। চেলাৰী হ'ব প্ৰতিমাহে 21,700-69,100। আবেদন কৰা প্ৰাৰ্থীৰ শিক্ষাগত অৰ্হতা বিচাৰিছে, মেট্ৰিক পাছ বিচাৰিছে, লগতে দুবছৰৰ অভিজ্ঞতা বিচাৰিছে ট্ৰেডৰ ওপৰত, যেনে ৱাৰ্ড বয়, ৱাৰ্ড গাৰ্ল, আই আই, এনেকুৱা অভিজ্ঞতা থাকিব লাগিব। এইবিলাক কামৰ যিসকলৰ অভিজ্ঞতা আছে মিনিমাম দুবছৰৰ, সেইসকল প্ৰাৰ্থীয়ে আবেদন কৰিব পাৰিব। লগতে কিন্তু কেণ্ডিডেটৰ মেট্ৰিক পাছ কৰা হ'ব লাগিব, বা যিসকল কেণ্ডিডেট ওৱান ইয়াৰ চাৰ্টিফিকেট কোৰ্চ কৰিছে আই টি অ'ৰ ফালৰ পৰা, সেইসকল কেণ্ডিডেট আবেদন কৰিব পাৰিব, লগতে ওৱান ইয়াৰ অভিজ্ঞতা বিচাৰিছে ট্ৰেডৰ ওপৰত। তাৰপিছত ইয়াতে উল্লেখ কৰিছে প্ৰাৰ্থীৰ বয়স হ'ব লাগিব 18-23 ভিতৰত হ'ব লাগিব। এতিয়া জানি লওক যে বি এছ এফ ভেটেনেৰী ষ্টাফৰ কি কি পোষ্ট মুকলি হৈছে। ইয়াতে চাই লওক, এছ চি ভেটেনেৰী পোষ্ট মুকলি হৈছে, 20টা পদ মুকলি হৈছে। চেলাৰী হ'ব 25,500-81,100। শিক্ষাগত অৰ্হতা বিচাৰিছে 12 পাছ হ'ব লাগিব, লগতে কৈছে যে ওৱান ইয়াৰ কোৰ্চ ইন ভেটেনেৰী ষ্টাফ এছিষ্টেণ্ট এই কোৰ্চ কৰা হ'ব লাগিব ইয়াত জনাই দিছে। লগতে কৈছে যে এটলিষ্ট ওৱান ইয়াৰ পোষ্ট কোৱালিফিকেশ্যন অভিজ্ঞতা বিচাৰিছে ইয়াত উল্লেখ কৰিছে। বয়স হ'ব লাগিব 18-25 ভিতৰত হ'ব লাগিব। তাৰপিছত ইয়াতে চালে কনষ্টেবলৰ পদ মুকলি হৈছে, 15টা পদ মুকলি হৈছে। চেলাৰী হ'ব 21,700-69,100। শিক্ষাগত অৰ্হতা বিচাৰিছে 10 পাছ হ'ব লাগিব, লগতে দুবছৰৰ অভিজ্ঞতা বিচাৰিছে হেণ্ডেলিং অফ এনিমেলছ, ইয়াৰ অভিজ্ঞতা বিচাৰিছে। আবেদন কৰা প্ৰাৰ্থীৰ বয়স হ'ব লাগিব 18-25 ভিতৰত হ'ব লাগিব। কেণ্ডিডেট অনলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিব পাৰিব। 2021 চনৰ জুন মাহৰ 27 তাৰিখৰ পৰা অনলাইন যোগে আবেদন কৰিব পাৰিব। লাষ্ট ডেট হ'ল 2021 চনৰ জুলাই মাহৰ 26 তাৰিখ। এতিয়া কাম কৰক, এই ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক পাব, লিংকত ক্লিক কৰি
সম্পূর্ণ তথ্য জানিব পারিব, লগতে নোটিফিকেশন চেক করিব পারিব। লগতে জুন মাহর 27 তারিখের পর অনলাইন যোগে আবেদন করিব পারিব। ভিডিও ডেসক্রিপশনত লিংক দিছো, এতিয়াই চেক করক।